গুৱাহাটীত পথৰ দুৰৱস্থাই বিপদ মাতিছে জনসাধাৰণলৈ। বিগত প্ৰায় দুবছৰে মহানগৰীৰ এটা ব্যস্ত পথৰ দুৰৱস্থাই ভয়ংকৰ বিপদত পেলাইছে ৰাইজক। গণেশগুৰিৰ পৰা GMCHলৈ যোৱা পথটোত এতিয়া বৃহৎ বৃহৎ গাঁত। নলা বনোৱাৰ কাম চলিছে যদিও সেয়াও অতি লেহেমীয়া। এদিন কাম কৰি বিশ দিনলৈ নোহোৱা হয় শ্ৰমিকসকল। আৰু ৰাইজে কেনেধৰণে জমৰ যাতনা ভুগিবলগীয়া হৈছে, GMCHলৈ অহা ৰোগী তথা ৰোগীৰ অভিভাৱকে কেনেধৰণে জমৰ যাতনা ভোগ কৰিব লগা হৈছে, এই সন্দৰ্ভত আমাক এই মুহূৰ্তত সবিশেষ জনাব আমাৰ সাংবাদিক চিন্তুমণি শইকীয়াই। নিশ্চয়কৈ চাওক, অতি লাজৰ কথা আৰু অতি দুখৰ কথা যে গুৱাহাটীৰ বিভিন্ন যিসমূহ পথ আছে, পথসমূহৰ আজিৰ তাৰিখত অৱস্থা অতি তথৈবচ। বিশেষকৈ আপুনি যদি এটা পথলৈ এতিয়া লক্ষ্য কৰে তেতিয়াহ'লে দেখিব যে এইটো হৈছে গুৱাহাটীৰ গণেশগুৰিৰ পৰা ভঙাঘৰ সংযোগী পথ, আৰু ভঙাঘৰ সংযোগী যিটো আচলতে এইটো মূল পথ এটা, আৰু এই পথটোৰে GMCH যিখন হস্পিটেল আছে GMCHলৈ অহা যোৱা কৰা হয়। বিশেষকৈ ৰোগী অনা নিয়াৰ ক্ষেত্ৰত এই পথটোৰ বিশেষ ভূমিকা আছে, কাৰণ এই পথটো যথেষ্ট সংখ্যক লোকে ব্যৱহাৰ কৰে, আৰু ঠিক সমান্তৰালকৈ অন্যান্য যিসমূহ লোক আছে ইয়াৰ, সেই লোকসমূহে এই পথটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ এতিয়া সন্মুখীন হৈ আছে। বিগত প্ৰায় 3-4 বছৰ ধৰি এই অৱস্থা, আৰু বিগত 3-4 বছৰ ধৰি হৈ থকা এই অৱস্থা আচলতে কেতিয়া সমাপ্ত হ'ব সেইটো কিন্তু আজিৰ তাৰিখত অতি পৰিতাপৰ কথা। গতিকে এই পথটো আপুনি চাওক, যিটো পথ আপুনি দেখি আছে সেই পথটোৰ কথা যদি আপোনাক কৈ থাকোঁ তেতিয়াহ'লে শেষ নহ'ব। এই পথটো বিগত 2-3 বছৰ ধৰি এনেকুৱা এটা অৱস্থাতেই আছে য'ত আপোনাৰ বৃহৎ বৃহৎ গাঁত, ঠিক সমান্তৰালকৈ ইয়াৰ পদপথ একেবাৰে নাছিল, আৰু এই পদপথসমূহ বনোৱাৰ নামত বিগত বহু বছৰ ধৰি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে ইয়াৰ লোকসকল, আৰু ইয়াৰ যিসকল লোক আছে সেই লোকসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, কাৰণ এই পথটো যিসকল লোকে ব্যৱহাৰ কৰে তেওঁলোকে আচলতে বুজি পায় পথটোত কিমান ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে। বাইদেউ আছে ইয়াতে, যিহেতু তেওঁলোক ইয়াতে থাকে, গতিকে বাইদেউৰ পৰাই কিছু কথা জানিম। এই পথটো কিমান দিনৰ পৰা বাইদেউ এনেকুৱা অৱস্থাত আছে? এইটো অৱস্থাত আপোনাৰ এই ৰজা যে চলিছিলে, এন যে চলিছিলে, এনটোৰ পৰা তাৰ আগৰ হয়তো মই কৈছিলোঁ এইটো বৰ্ডটো আপোনালোকে গুচাব নালাগিব, মোৰ দোকানটো বন্ধ হৈ যাব, সেনেকে কৈছে আপোনাৰ ৰিক্স ল'ব লাগিব, যিখিনি পইচা লাগে আপোনাৰ ভৰিব লাগিব, 7,000-8,000 ভৰিব লাগিব এইটো পইচাটো। মই কৈছোঁ যি হ'লেও হ'ব, এইটো মই যাব নিদিম, নহ'লে মোৰ দোকান বন্ধ হৈ যাব, আৰু ভাড়া কেনেকৈ দিম আৰু খাম কেনেকৈ, তেতিয়া সিহঁতে এৰি গুচি গৈছে। এতিয়ালৈকে বনাব না, 6 মাহ ওপৰত হৈ গ'ল। ছমাহৰ পৰা ধৰি ৰাস্তাটো এনেকুৱাই আছে, ৰাস্তাটোতো বেয়া হৈ থকা আজি চাগে 2-3 বছৰ হৈ গ'ল, এনেকুৱাই আছে, বেয়া হৈছে পানী, হৈছে হৈছে হৈ গ'ল আপোনাৰ 6 মাহ ওপৰত হৈ গ'ল, পেলাই থৈ গৈছে গৈছিলে নাই। আপোনাৰ সন্মুখত যিখন আপুনি পাৰি থৈছে কাঠৰ কিবা এখন, এইখন কোনোবাই যদি চুৰ কৰি লৈ যায় দায়িত্ব আপোনাৰ নেকি? দায়িত্ব কৈছিলে চুৰ কৰি লৈ গ'লে আপোনাৰ পইচা ভৰিব লাগিব এনে কৈছে, এইজনে ৰাস্তা বনাইছে সেনে মোহৰি মোহৰি সেনে কৈছে, আৰু এই মানে লেহেম গতিত হোৱা কাৰণ কি আপোনাৰ সন্মুখৰ পৰা এইফালে কিবা নলা আৰু কানেকশ্যন আছে নেকি? কানেকশ্যন আছে, মাজে মাজে আছে কানেকশ্যন, কানেকশ্যন আছে, তেতিয়া কৈছে কানেকশ্যন বনালেহে এইটো ভাল হ'ব, এতিয়া ভাল নহয় কৈছে, ভাল নহয় কৈছে, নাই কোনো অহা নাই বনোৱা নাই সিহঁতে। মানুহ চানুহ উঠি আহে নেকি গাড়ী চাড়ী লৈ? গাড়ী উঠিলে বাইক উঠি আহে, বাইকক কাজিয়া কৰিলে কয় কি আপোনাৰ কি হ'ল, আপোনাৰ কিবা হৈছে নেকি, এইটো ৰাস্তা হয় এনেকৈ কৈছে, আমি এতিয়া কি কৰিম, এতিয়া মনে মনে থাকোঁ আমি। নিশ্চয়কৈ চাওক, অতি আচলতে এটা গুৰুত্বপূৰ্ণ কথা যে যেতিয়াই ৰাস্তাৰ এনেকুৱা ধৰণৰ সমস্যাসমূহ আমি দেখুৱাওঁ তেতিয়া এটা কথা আহে যে ফুটপাথ যিসমূহ আছে সেই ফুটপাথত বহু লোকে বাইক বা গাড়ী তেওঁলোকে উঠাই আনে, আৰু তাৰপিছতে যথেষ্ট অসুবিধাৰ সন্মুখীন হয় যিসকল আচলতে ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেইসকল। আৰু এই অৱস্থা বাইদেউ আপুনি ইয়াৰে বাসিন্দা নেকি? মই ইয়াতে ভাড়া আছোঁ। মই ইয়াৰ পৰা দেখিছোঁ, মোৰ আজি 1 বছৰ হ'ল ইয়াতে থকা, দেখিছোঁ এনেকুৱা। আগতেতো মানে বানপানী হ'লে, বৰষুণ আহিলে বানপানী হৈ যায়, এই ৱালত পানী ছিটিকি পৰে একেবাৰে, সেনেকুৱা দেখিছিলোঁ। এইখিনি কৰাৰ পৰা অলপ পানীটো কমিছে, কিন্তু একেই আছে আৰু বস্তুবিলাক। মই অহা 1 বছৰ হ'ল, মই এইটোৱে দেখিছোঁ অহাৰ পৰা ভাল মানে, এইটো কৰিছে কৈছে আধাকে এনেকৈ এইখিনি, এইখিনি মই এইখন দোকানতে আহোঁ, ইয়াতে চাকোঁ যেতিয়া এইখনতে আহোঁ। হয়, চিন্তুমণি শইকীয়া আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ।